কৰোণা প্ৰতিৰোধৰ বাবে চৰকাৰক সহায় আজমলৰ। বিশ্বজুৰি কৰোণাই ত্ৰাসৰ সৃষ্টি কৰিছে, এখনৰ পাছত আনখন দেশ পৰিছে মহামাৰী কৰোণাৰ কবলত। অসমৰে চুবুৰীয়া ৰাজ্য মণিপুৰ মিজোৰামত ধৰা পৰিল কৰোণা আক্ৰান্ত, কিন্তু এই মুহূৰ্তলৈ অসমত কোনো লোক আক্ৰান্ত হোৱাৰ খবৰ অহা নাই। কৰোণাৰে মোকাবিলা কৰিবলৈ তৎপৰ হৈছে অসম চৰকাৰ, দৰিদ্ৰজনক সহায়ৰ বাবেও লৈছে বিশেষ পদক্ষেপ। এইবাৰ এই পদক্ষেপলৈ সঁহাৰি AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ। যাৱতীয় চিকিৎসা আৰু প্ৰতিৰোধ ব্যৱস্থাৰ বাবে 1.5 কোটি টকা আগবঢ়ালে বদৰুদ্দিন আজমলে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন এটা আঁচনি লৈছে কোৱাৰেণ্টাইন, কৰোণা বেমাৰীক দূৰ কৰাৰ কাৰণে, ৰোধ কৰাৰ কাৰণে ইচ এণ্ড এভৰি ডিষ্ট্ৰিক্টত তেখেতে তেখেতৰ আণ্ডাৰ ছুপাৰভিজন এটা চেণ্টাৰ স্থাপিত কৰিব আৰু কোৱাৰেণ্টাইন চেণ্টাৰ তাত হ'ব। আমাৰ বিভিন্ন সাংসদসকলে সাংসদ পুঞ্জীৰ পৰাও 1.1 কোটি টকা দি আছে। মই ইতিমধ্যে DC-ৰ লগে কণ্টেক্ট কৰিছোঁ, চবে 1.1 কোটি টকা দি আছে, মই 1.5 কোটি টকা দিম এই ফাণ্ডত। মই তেখেতক ৰিকুৱেষ্ট কৰিম বুলি আপুনি আমাৰ ধুবুৰীত স্পেচিয়েলি আপুনি একবাৰ ভিজিট কৰক। আপুনি সব জেগাত গৈ আছে, আমি শুনি আছোঁ, আৰু মোৰ ইয়াতে এটা কোৱাৰেণ্টাইন চেণ্টাৰ দিব লাগে। এই মহামাৰীৰ কবলত পৰি যাতে অসমৰ জনতা বিপৰ্যয়ৰ সন্মুখীন হ'ব নালাগে, তাৰ প্ৰতি লক্ষ্য ৰাখি বদৰুদ্দিন আজমলে আগবঢ়ালে এই ধন। এই সময়ছোৱাত সকলো সাৱধান হ'ব লাগিব। আজমলে ক'লে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে আগবঢ়োৱা সকলো নীতি নিৰ্দেশনা মানি চলক অসমৰ জনতাই। সাৱধান নহ'লে এক ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব অসম। আমাৰ আজমল ফাউণ্ডেশ্যন আছে, আপুনি জানে, এই আজমল ফাউণ্ডেশ্যনৰ পৰাও আমি ইতিমধ্যে আমাৰ ট্ৰাষ্টীয়সকলৰ লগত কথা পাতি কৰি যদি আমি যিমান পাৰোঁ আমি সেইটো কৰাৰ, আপোনাৰ সহযোগিতাৰ কৰাৰ আমি চেষ্টা কৰিম। আপোনাক বহুত বহুত ধন্যবাদ। গোটেই অসমবাসী খোজ থাকক, আনন্দিত থাকক আৰু বেমাৰৰ পৰা দূৰ থাকক। কোৱাৰেণ্টাইন আমাৰ ইয়াৰ পৰা দুৱাৰো, এইটোৰ কাৰণে মই দোৱা কৰি আছোঁ, আপোনালোকে আমাৰ কাৰণে দোৱা কৰিব। সমগ্ৰ ভাৰতত এতিয়া লকডাউন, বাঢ়ি আহিছে আক্ৰান্তৰ সংখ্যা। এতিয়াই অসমবাসী সাৱধান হ'ব লাগিব, নিৰ্দিষ্ট দূৰত্ব বজাই ৰাখক, চৰকাৰৰ নিয়ম মানি ঘৰৰ পৰা নোলাব, দেশৰ প্ৰধানমন্ত্ৰীৰ কথা মানি চলাৰ আহ্বান AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ। ব্যুৰো ৰিপৰ্ট, TNL News।